Hello everyone, welcome to this session. Our session is a session to I discuss কৰিবলৈ গৈ আছো যে আৰু আমাৰ হাতত বেছি দিন সময় নাই আমাৰ 26 মাৰ্চত এক্সাম ঠিক আছে 26 মাৰ্চত এক্সাম আৰু আজি যদি মই কওঁ তেতিয়াহলে আজি হৈছে 13 তাৰিখ ঠিক আছে আজি হৈছে 13 মাৰ্চ সো 13 মাৰ্চ যদি হয় তো আমাৰ হাতত 13 days আছে আমি কওঁ পৰো আমাৰ হাতত আৰু 13 days আছে ঠিক আছে 13 তাৰিখৰ পৰা 13 লৈকে 10 দিন আৰু ইফালৰ পৰা 3 দিন 13 days আমি কওঁ পৰো ঠিক আছে 13 daysত আমি কেনেকুৱা হ'ব লাগিব আমাৰ স্ট্ৰেটেজি ঠিক আছে এই 30 days আমাৰ হাতত স্ট্ৰেটেজিটো কেনেকুৱা হ'ব লাগিব আৰু সেই স্ট্ৰেটেজিটোৰ কাৰণে আমাৰ হাতত কিছুমান আমি ফাৰ্স্ট যেটো পইণ্ট আছে সেই ফাৰ্স্ট পইণ্ট হৈছে নো মোৰ নিউ থিংস মানে যে আমি কোনো ধৰণৰ এতিয়া নতুন বস্তু আমাৰ চাবলগীয়া নাই আমি যিখিনি পঢ়ি আহিছিলো সেইখিনি বস্তু আমাৰ সাফিশিয়েন্ট এতিয়া সেইখিনি বস্তু আমি চাম কি সেইখিনি বস্তু হৈছে আমি ৰিভিজন সেইখিনি বস্তু আমি কি কৰিব লাগিব ৰিভিজন দিব লাগিব যিমানটো পাৰো সিমানটো ঠিক আছে সো সেই যিমানটো পাৰো সিমানটোৰ মিনিংটো হৈছে ৰিপিট ঠিক আছে কোনো ধৰণৰ নতুন বস্তু নাই ৰিভিজন কৰিম আমাৰ যিখিনি অলৰেডি আমি পঢ়ি থৈ দিছো সেইখিনি আমি ৰিভাইজ কৰিব লাগে তাতকে বাকি বেলে একো নাই ৰিপিট কৰিম ৰিভাইজ এণ্ড ৰিপিট that's it ঠিক আছে 4 নম্বৰটো হৈছে কি যে আমাৰ প্ৰেক্টিসৰ কাৰণে আমাৰ মক টেষ্টটো দিয়া মক টেষ্ট যিকোনো ধৰণৰ মক টেষ্ট হ'ব পাৰে অনলাইন অফলাইন যিকোনো ধৰণৰ মক টেষ্ট হ'ব পাৰে ঠিক আছে মক টেষ্টৰ কথা যদি মই কওঁ তেতিয়াহলে মক টেষ্ট আপোনালোকে যদি বিচাৰিছে অনলাইন অফলাইন যিকোনো ধৰণৰ মক টেষ্টৰ কাৰণে আপোনালোক যাব পাৰে ঠিক আছে যিকোনো ধৰণৰ মক টেষ্টৰ কাৰণে যাব পাৰে কিহৰ কাৰণে মক টেষ্ট প্ৰয়োজনীয় মক টেষ্টে আমাক একচুয়ালি কি দিয়ে মক টেষ্টে আমাক কনফিডেন্স দিয়ে কনফিডেন্স দিব কিহৰ কাৰণে এটা হৈছে কনফিডেন্স দুই নম্বৰটো হৈছে OMR শীট ফুলফিল কৰাৰ কাৰণে টাইম মেনেজমেন্ট ঠিক আছে যেটো আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে সো মক টেষ্ট আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় আমি অলৰেডি জেনে কথা পাতি আহিলো কি পাতিলো যে নতুন বস্তু আমি একো পঢ়িব নালাগে এতিয়া ৰিভিজন কৰিব লাগে ৰিপিট কৰিব লাগে ৰিভিজন এণ্ড ৰিপিট মক টেষ্ট যিমানটো পাৰো আমি সিমানটো দিব লাগে ইয়াতে যদি কিবা নতুন যদি বস্তু আহিছে আৰু মক টেষ্ট দিয়াৰ টাইমত আৰু এটা বস্তু যে এই মক টেষ্ট দিয়াৰ টাইমত যিবোৰ আমাৰ অকমান কোৱেশ্চন আমি পাহৰি যোৱা নিচিনা ৰিলেটেড ইনফৰমেশন খিনি কিন্তু আমি চাই যাম সেইখিনি নতুন বস্তুৰ ভিতৰত এই কাৰণে নপৰে নতুন বস্তু হৈছে মানে কি যিটোৰ ওপৰত আমাৰ কোনো ধৰণৰ কনসেপ্ট নাই সেই কনসেপ্ট নথকা বস্তু এটা নতুনকৈ শিকিবলৈ আমি কৈছো সেইটো নহয় নো মোৰ নিউ থিংস মানে সেইটো কথা কৈছো আৰু ৰিলেটেড ইনফৰমেশন কিন্তু আমি চাব পাৰো মক টেষ্ট দিয়াৰ টাইমত আমি যদি দেখিছো যে আমাৰ সাহিত্য একাডেমীৰ কথা সুধিছে কোনবা এটা কোৱেশ্চন সাহিত্য একাডেমীৰ কথা সুধিছে আৰু হয়তো আমি কেতিয়াবা হেতু সাহিত্য একাডেমীৰ কথা আমি পঢ়িছো যদিও আমাৰ কেতিয়াবা স্কিপ হৈ গৈছে কিবা আমাৰ স্কিপ হৈ গৈছে ঠিক আছে তেনেকুৱা এটা সাহিত্য একাডেমীৰ এৱাৰ্ডৰ কথা আমি আৰু কিবা নতুনকৈ আমি ৰিলেটেড ইনফৰমেশন যদি আমাৰ আছে দিয়া যদি আছে আমি সেইখিনি চাই লম ঠিক আছে হেতু হৈছে মক টেষ্টৰ লগত ৰিলেটেড সো মক টেষ্টৰ পৰা আমাৰ বেনিফিট কি কি এটা হৈছে কনফিডেন্স এটা হৈছে OMR টাইম মেনেজমেন্ট ঠিক আছে এই কনফিডেন্সৰ লগত ৰিলেটেড হৈ আছে যে আমি এটা এক্সাম হলত গৈ কিনে প্যানিক নহম সেই বস্তুটো আমাৰ লগত সেই বস্তুটো ইয়াৰ লগত ৰিলেটেড হৈ আছে সো সেই কাৰণে প্যানিক নহবৰ কাৰণে আমি মক টেষ্ট দিয়াটো অত্যন্ত প্ৰয়োজনীয় ঠিক আছে তাৰে পিছতে আৰু যদি মই কওঁ এই দুটা এইখিনি হৈছে পঢ়াৰ লগত ৰিলেটেড আৰু পঢ়াৰ বাহিৰে কি কৰিব লাগিব পঢ়াৰ বাহিৰে বাকি সকলোবিলাক যিবোৰ আমাৰ টেনচন আছে ষ্ট্ৰেছ আছে সেই ষ্ট্ৰেছ বিলাক নালাগে আমাক ষ্ট্ৰেছ নো ষ্ট্ৰেছ ঠিক আছে ডেইলি যদি পাৰে এক্সাৰসাইজত মই অকল কম কাৰ্ডিও ঠিক আছে কাৰ্ডিও হওক বা যোগা যেটো আমাৰ মেডিটেশন বুলি যাক আমি কওঁ ঠিক আছে মেডিটেশন এই তিনটা বস্তু আপোনালোকে এক্সাৰসাইজত এড কৰক প্লাস যেটো আপোনালোকৰ ডায়েট আছে ঠিক আছে যেটো আপোনালোকৰ ডায়েট আছে ডায়েটটো আপোনালোকে এটা ব্যালেন্স ডায়েট ৰাখিবলৈ ট্ৰাই কৰিব ব্যালেন্স যাতে হয় সঠিক পৰিমাণত প্ৰটিন কাৰ্বছ তাৰপিছতে মাইক্ৰনিউট্ৰিয়েন্টছ সেই সকলোবিলাক আপোনালোকে চাব সেইবিলাক যাতে আপোনালোকৰ ডায়েটত ইনভলভ হৈ থাকে ঠিক আছে আৰু এক্সামৰ আগমুহূৰ্তত আপোনাৰ অকনমান যাতে মানে আমাৰ ব্ৰেইনে বেছিকৈ কাম কৰে সেইটোৰ কাৰণে আপোনাৰ কোনবাই ড্ৰাই ফ্ৰুটছৰ কথা মেনশন কৰে সো আপোনালোকে যদি বিচাৰে ড্ৰাই ফ্ৰুটছৰ হেবিলাক আপোনালোকে কনজিউম কৰিব পাৰে আৰু যিমানটো পাৰে সিমানটো আপোনালোকে ডিনাৰ ক্ষেত্ৰতে হওক বা যিকোনো ধৰণৰ মিলৰ ক্ষেত্ৰতে হওক আপোনালোকে জাস্ট ট্ৰাই টু হেভ লাইট
লাইট মিল খাবলৈ ট্ৰাই কৰিব ৰিজনটো এটোৱে কাৰণ কিয় বেছিকৈ যদি আমি খাওঁ তেতিয়া হলে মানে আমাৰ কেনেকুৱা হয় আমাৰ বডি আমাৰ ব্ৰেইনে কাম কৰা বন্ধ কৰি দিয়ে এজ ইন যে আমাৰ মানে হেবিলাক ডাইজেষ্ট কৰোতে আমাৰ লাগি যায় ন সো তেতিয়া আমাৰ মনত ৰখাত অকনমান অসুবিধা হয় লেথাৰ্জিক ফিল আহে ঠিক আছে সো তেনেকুৱা ধৰণৰ ফিলিংছ বিলাকৰ পৰা আমাৰ নিজকে আঁতৰাই ৰখাৰ কাৰণে এই কেইটা দিনত অন্তত লাইট মিল আপোনালোকে কনজিউম কৰিব ঠিক আছে আৰু মোষ্ট ইম্পৰ্টেন্টলি যে আপোনালোকে যেটো স্লিপ ডিউৰেচন যেটো আছে টোপনিৰ যেটো সময় আছে সেইটো সময় আপোনালোকে কিন্তু মেইনটেইন ৰাখিব যেটো আপোনালোকৰ হয় ঠিক আছে অত্যাধিক পঢ়িব নালাগে মেইনটেইন কৰি চলিলে হয় ঠিক আছে সো এইখিনি আমাৰ লাষ্ট 13 ডেজৰ যেটো প্ল্যান হয় সেইটো মই কৈছো যদি আপোনালোকে আমাৰ যেটো আছে এই এপটো ইনষ্টল কৰা নাই এপটো ইনষ্টল কৰি ল'ব কাৰণ ষ্টাডি মেটেৰিয়েলছ এতে পোৱা যায় কাৰেণ্ট এফেয়াৰ্ছ আছে জব এলাৰ্টছ আপোনালোকে ইয়াতে পাই যাব ডেইলি কুইজেছ থাকিব মেগাজিন স্পাৰ্ক এপছছ এই সকলোবিলাক ইয়াতে থাকে আৰু যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব প্লাছ ইয়াতে মই আৰু এটা কথা কওঁ সেইটো হৈছে 15th মাৰ্চত আমাৰ অফলাইন মক টেষ্ট এটা হ'বলৈ গৈ আছে সেই অফলাইন মক টেষ্টটো কাৰণে আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে সেই অফলাইন মক টেষ্টটো আপোনালোকে দিব পাৰে ঠিক আছে সো ভিডিওটো চাই যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব that's all for today